Hidden runner ji ain ainok loi bibhinno dhoroner bikhob protibad obyahoto ase aru rajyot ajir pura arambho hoa ji protibad soka bondho asolote ji কার্যসূচী গ্রহণ কৰা হৈছে বিভিন্ন বাণিজ্যিক বাহনৰ মহলৰ পৰা আৰু তাৰ পাছতে আসলে স্তব্ধ হৈ পৰিছে ৰাজ্যৰ সমগ্ৰ পৰিৱেশ চলাচল বন্ধ হৈ গৈছে যুগসূত্ৰ স্থাপনৰ পৰা বঞ্চিত হৈছে এতিয়া সৰ্বসাধাৰণ ৰাইজ আৰু ইয়াৰ যি প্ৰভাৱ সেই প্ৰভাৱ সৰ্বসাধাৰণ ৰাইজৰ জীৱনত পোনপটীয়াকৈ পৰা দেখা গৈছে বিভিন্ন খা সামগ্ৰী খাদ্য সামগ্ৰী পৰা আদি কৰি বিভিন্ন অত্যাৱশ্যকীয় খা সামগ্ৰী বৰ্তমান উপলব্ধৰ ক্ষেত্ৰত এক আশংকাই দেখা দিছে তেনে সময়তে আটাইতকৈ জৰুৰীভাৱে থকা যি ৰন্ধন গেছৰ সিলিণ্ডাৰ সেই সিলিণ্ডাৰক লৈও এক অনিশ্চয়তা অহাৰ সম্ভাৱনা আছে কাৰণ দীৰ্ঘ সময় ধৰি ৰন্ধন গেছৰ সিলিণ্ডাৰক লৈ অনিশ্চয়তা আছিল আবদ্ধ হৈ আছিল বিভিন্ন বাহন আসলে আহিব পৰা নাছিল তাৰ পিছতে আজিৰ পৰা যি প্ৰতিবাদ আৰম্ভ হৈছে প্ৰতিবাদক লৈ কেনে ধৰণৰ পৰিস্থিতি সম্ভাৱ্য হ'ব পাৰে আর তার মাজতে যে আসমা যখন আইন আসলতে যখন আইন প্রণয়নের ব্যবস্থা সরকারে যখন নিষেধাজ্ঞা জারি আছে জরুরি সেৱাৰ ক্ষেত্ৰত বিশেষকৈ প্রতিবাদ সাব্যস্ত কৰিব নোৱাৰিব কাৰা নিৰ্দেশ আহিছে তার মাজতে আমি বর্তমান উপস্থিত আছো ডিব্ৰুগড়ৰ এজন এটা ৰন্ধন গেছৰ যে এজেন্সিৰ স্বত্বাধিকাৰীৰ সৈতে আমি পুনৰকৈ তেওঁৰ লগত কথা পাতিব চেষ্টা কৰিম কেইদিনলৈ হয়তো সিলিণ্ডাৰ নহৰ সম্ভাৱনা আছে দেখো চাওক আসলে এদিন হলে আমার দুদিন হলে আর সানডেটো পড়লে অলমোস্ট 5 দিন আমার এটা সিলিন্ডার যোগান ব্যাহত হব আর 5 দিন যদি মূল এজেন্সিটো সিলিন্ডার যোগান ব্যাহত হয় তেতিয়ালে এই 5 দিনৰ এফেক্টটো অহা 15 দিনলৈ পৰিব হয় আৰু এখন আইন আসলে যে আইন আছিলে আইন প্ৰযোজ্য কৰা হৈছে বৰ্তমান নিষেধাজ্ঞা যি সমূহ আসলে প্ৰতিবাদকাৰী অত্যন্ত জৰুৰী সামগ্ৰীৰ লগত জড়িত যি সমূহ লোক আছে তেওঁলোকে কিন্তু প্ৰতিবাদ কৰিব নোৱাৰিব সেইহতীয়া যি পৰিস্থিতি আহি পৰিছে কি ক'ব নাই আসলে কথাটো এনেকুৱা প্ৰতিবাদ কৰিব নোৱাৰাটো বেলেগ কথা কিন্তু যদি কামৰ পৰা বিৰত হৈ থাকে তেতিয়ালে প্ৰতিবাদ কৰা নকৰা এটাই হ'ব কথাটো কাৰণ ড্ৰাইভাৰখিনিকতো আপুনি ইম্প'জ কৰিব নোৱাৰে যে আপুনি গাড়ীখন চলাওক বুলি গাড়ীখন হ'ল মালিকৰ ড্ৰাইভাৰজন বেলেগ বস্তু বেলেগ এটা হেৰিৰ পৰা আহে গতিকে ড্ৰাইভাৰবিলাকে যেতিয়া প্ৰতিবাদ কৰিব আচলতে গাড়ীবোৰ অট'মেটিক অচল হৈয়ে যাব এইটো কোনো এছমা বা কিবা লগালেও মোৰ মতে এইটো ছাকচেছফুল নহ'ব হয় এছমাক লৈ এতিয়া আচলতে এইদৰে প্ৰতিক্ৰিয়া দেখা গৈছে কাৰণ আইনখন বলবৎ কৰা হৈছে যদিও সেয়া কিমান দূৰ ফলপ্ৰসূ হ'ব বা কিমান কাৰ্যকৰী হ'ব সেয়া লক্ষণীয় হ'ব কিন্তু প্ৰশাসনে ইয়াত কাৰা নজৰ ৰাখিব আৰু এনে সময়তে যদি ৰন্ধন গেছৰ অত্যন্ত জৰুৰী সামগ্ৰীৰ ভিতৰত এবিধ ৰন্ধন গেছৰ জুইকুৰা নহ'লে চৌকা নজলে খাদ্য সামগ্ৰী প্ৰস্তুত নহয় সেই ৰন্ধন গেছৰ সিলিণ্ডাৰ কিন্তু আগন্তুক হয়তো ডিব্ৰুগড় অঞ্চলৰ বিভিন্ন ঠাইত হয়তো 15 দিনলৈ যে যোগানৰ ব্যৱস্থা আছে সেয়া ব্যাহত হৈ পৰিব পাৰে মই বৰ্তমান ডিব্ৰুগড়ৰ পৰা নিউজ 18 অসম নৰ্থ ইষ্ট হৈ যাচিমা